2025 চনত ছয় ৰাশি অত্যন্ত শুভ হ'বলৈ গৈছে। বন্ধুসকল, বিভিন্ন ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব। কৰ্মৰ ক্ষেত্ৰতে হওক, ব্যৱসায়, বৈবাহিক জীৱন, কেৰিয়াৰ, ছাত্ৰ ছাত্ৰী হওক, চাকৰিৰ ক্ষেত্ৰতে হওক, ক্ষেত্ৰত এটা ভাল প্ৰতিফলন আপোনালোকে দেখিবলৈ গৈছে। আহকচোন গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। প্ৰথম ভাগ্যশালী ৰাশিটো হৈছে বন্ধুসকল কুম্ভ ৰাশি। কুম্ভ ৰাশি জাতক জাতিকাসকলে এই সময়খিনি এটা ভাল প্ৰতিফলন দেখিব। এই বছৰত বিশেষকৈ আপোনালোকৰ বাবে বহুতো ক্ষেত্ৰত পৰিৱৰ্তন লৈ আহিছে। আকাংক্ষিতৰ কৃতিত্ব লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে আৰু প্ৰতিটো পৰিস্থিতি, বিশেষকৈ আপোনালোকে এই বছৰটোত আপোনালোকৰ সামৰ্থ্য আৰু দক্ষতাৰে চম্ভালিব পাৰিব। বিশেষকৈ চৰকাৰী বিষয়ত বিশেষকৈ সফলতা লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে আৰু এই বছৰটোত আপোনালোকৰ বিশেষকৈ কুম্ভ ৰাশি জাতক জাতিকাসকলৰ স্থবিৰ কামে বা ৰৈ থকা কামে এটা গতি লাভ কৰিব পাৰে বুলি কৈছে। সুবিধাৰ লগতে এই মাহত আপোনালোকৰ আধ্যাত্মিক আপোনালোকৰ অগ্ৰগতি হ'ব। কিছুমান বিশেষ ব্যক্তিৰ সৈতে যোগাযোগ বৃদ্ধি পাব, যি আপোনালোকৰ অগ্ৰগতিৰ ক্ষেত্ৰত সহায়ক হ'ব বুলি কৈছে বা হেল্পফুল হ'ব। সম্পত্তিৰ ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব। আপুনি আপোনালোকৰ ব্যক্তিত্বৰ প্ৰতি গুৰুত্ব দিব বুলি কৈছে এই বছৰটোত। ধ্যান ৰাখিব লাগিব, এই সময়খিনিত অত্যধিক উৎসাহ আৰু খৰখেদাৰ বাবে প্ৰায় নিজৰ কামবোৰ অলপ নষ্ট কৰি পেলাব পাৰে কুম্ভ ৰাশি জাতক জাতিকাসকলে। গতিকে বেছি উৎসাহত বা খৰখেদাকৈ যিকোনো কাম খৰটকীয়াকৈ আপোনালোকে কৰিব নালাগে, খৰখেদাকৈ কৰিব নালাগে, নহ'লে কিছুমান ক্ষেত্ৰত কামবোৰৰ ক্ষেত্ৰত অলপ সমস্যা হ'ব পাৰে। সময় নিশ্চয়কৈ আপোনালোকে কটাওক কিছুমান সিদ্ধান্ত লওঁতে। এই বছৰটো সুখেৰে জীয়াই থাকিবলৈ বা ভালদৰে থাকিবলৈ হ'লে সময়মতে কিন্তু নিজৰ ৰুটিন আৰু আচৰণত পৰিৱৰ্তন কৰিব লাগিব। সময় অনুসৰি পৰিস্থিতি সাপেক্ষে সম্পৰ্কৰ বিষয়ত সাৱধান হোৱাৰ প্ৰয়োজন আছে। আৱেগৰ বাবে কিছুমান কিন্তু এই বছৰটোত ভুল সিদ্ধান্ত লোৱা হ'ব পাৰে। গতিকে কুম্ভ ৰাশি জাতক জাতিকাসকলে আৱেগত আহি পেলাই যিকোনো সিদ্ধান্ত, ভুল সিদ্ধান্ত লোৱাৰ পৰা বিৰত থাকক বুলি কৈছে, সাৱধান হ'ব লাগিব। গতিকে কৈছে যে যিকোনো সিদ্ধান্ত লোৱাৰ আগতে ইয়াৰ সকলো দিশ বিবেচনা কৰক, ভাল প্ৰতিফলন নিশ্চয়কৈ দেখিব। ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীসকলে পঢ়া শুনা আৰু কেৰিয়াৰৰ প্ৰতি অধিক সতৰ্ক হোৱা দেখা পোৱা যাব এই বছৰটোত। ব্যৱসায়িক দৃষ্টিকোণৰ পৰা এই বছৰটো প্ৰগতিশীল হ'ব, আগবাঢ়ি যাব পাৰিব। নতুন আপোনালোকৰ কৃতিত্ব লাভ কৰাৰ সময়, সম্প্ৰসাৰণ সম্পৰ্কীয় পৰিকল্পনাৰ কাম কৰা আৰম্ভ হ'ব পাৰে। কিন্তু চিন্তা কৰাৰ পিছতে সেইখিনি আপোনালোকে মাৰ্কেটত, শ্বেয়াৰ মাৰ্কেটত বা ৰিস্কি কামত আপোনালোকে ধন বিনিয়োগ কৰক বুলি কৈছে। অৰ্থাৎ চিন্তা কৰিহে আপোনালোকে শ্বেয়াৰ মাৰ্কেট বা ৰিস্ক কিছুমান কাম আছে সেইখিনি কামত যদি ধন বিনিয়োগ কৰিব বিচাৰিছে, ভাবি চিন্তিহে লওক বুলি কৈছে। প্ৰায় এই সময়খিনিত কৈছে যে প্ৰায় ডেৰ দুই বছৰ আগৰ পৰা কিছুমান যদি প্ৰত্যাহ্বান চলি আছিল, কিছু সমস্যা আপোনালোকৰ জৰ্জৰিত হৈছিল, অৱশ্যে আপুনি দৃঢ়তাৰে যদি থিয় হৈ সেইবোৰক প্ৰতিহত কৰিব পৰাৰ এটা ক্ষমতা থাকিব বুলি কৈছে আৰু কৰিব পাৰিব। আপোনালোকৰ দক্ষতা আৰু জ্ঞানে বিশেষকৈ আপোনাক অংশীদাৰিত্বৰে ব্যৱসায়ত আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত সহায় কৰিব। নিয়োজিত লোকসকলে তেওঁলোকৰ অৱদানৰ বাবে হয়তো বহিৰাজ্যলৈ যোৱাৰ সুযোগ পাব পাৰে। চৰকাৰী চাকৰিয়ালসকলৰ এটা ভাল প্ৰতিফলন দেখিব। ব্যৱসায়ত কোনো ধৰণৰ অনৈতিক কামৰ প্ৰতি আগ্ৰহী নহ'ব। প্ৰেম বা বৈবাহিক জীৱনত মধুৰতা বাঢ়িব এই বছৰত। ইয়াৰ লগতে কৈছে যে পাৰস্পৰিক বুজাবুজিৰ জৰিয়তে ঘৰতে উন্নত ব্যৱস্থা বজাই ৰাখিব পাৰিব বুলি কৈছে। বন্ধু বান্ধৱ আৰু আত্মীয়ৰ লগত সম্পৰ্কত মধুৰতা থাকিব। এই বছৰে বিবাহৰ যোগ্য লোকৰ বাবে কঢ়িয়াই আনিব পাৰে কিছু ভাল খবৰ। যুৱক যুৱতীসকলে প্ৰেমৰ সম্পৰ্কত সীমাবদ্ধ কৰি ৰখাৰ প্ৰয়োজন আছে। স্বাস্থ্যৰ দৃষ্টিকোণৰ পৰা স্বাস্থ্যৰ ক্ষেত্ৰত সৰু সৰু সমস্যা আহিব পাৰে। ডায়েবেটিছ আৰু ৰক্তচাপৰ সমস্যা থকা লোকসকলে অধিক সাৱধান হ'ব লাগে। কিন্তু আপোনালোকৰ ৰুটিন আৰু খাদ্যভ্যাস সংগঠিত কৰি ৰাখিলে আপোনালোকৰ সমস্যা বহু পৰিমাণে মুক্ত হ'ব বুলি কৈছে। এই বছৰত বতৰ সম্পৰ্কীয় ৰোগৰ পৰা নিজকে ৰক্ষা কৰাটো গুৰুত্বপূৰ্ণ আৰু ঘৰৰ বয়োজ্যেষ্ঠসকলৰ স্বাস্থ্য বিশেষ আপোনালোকে যত্ন ল'ব লাগিব বুলি কৈছে। নিশ্চয়কৈ ভাল দেখিবলৈ সক্ষম হ'ব। যদি নতুনকৈ চাই আছে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব, কমেণ্ট বক্সত ওম নমঃ শিৱায়, ওম নমঃ শিৱায় লিখি দিব। এইবাৰ আহিছোঁ বিষ ৰাশি। বিষ ৰাশি লোকসকলৰ বাবে এই বছৰটো অত্যন্ত শুভ দেখা পোৱা গৈছে। 2025 চনৰ এই সময়খিনিত আপুনি যি কাম আপোনালোকে কৰি আছে তাৰ বাবে অনুকূল পৰিৱেশ পাব। আগুৱাই যোৱাৰ ক্ষেত্ৰত কিছুমান বাধা আপোনালোকৰ যদি আছিল, সেই বাধাখিনি কিছু পৰিমাণে কমিব বুলি কৈছে। আৰ্থিক লাভৰ সম্ভাৱনা থাকিব এই বছৰটোত। অৰ্থনৈতিক পৰিস্থিতি উন্নত হ'ব বুলি কৈছে। সম্পত্তি কিনা বা নিৰ্মাণৰ বাবে সময় ভাল হ'ব। পৰিয়ালৰ পৰা সহায় সহযোগিতা বা ছাপোৰ্ট পাই থাকিব। পাৰিবাৰিক বিবাদ শেষ হোৱাৰ সম্ভাৱনা আছে বুলি কৈছে কিছু ক্ষেত্ৰত। বিশেষকৈ এপ্ৰিলৰ পিছত পৰিকল্পনা আগুৱাই নিব পাৰিব, যাত্ৰা ভাল হ'ব, নতুন মানুহ লগ পাব আৰু মানুহৰ ওপৰত আপোনালোকৰ প্ৰভাৱ বাঢ়িব বুলি কৈছে। ধ্যান ৰাখিব লাগিব, মাৰ্চ আৰু আগষ্ট মাহত সাৱধান হ'ব লাগিব। আপোনালোকৰ ঘনিষ্ঠ মানুহে এই মাহবোৰত আপোনালোকক বিশ্বাসঘাতকতা কৰিব পাৰে। কাৰো পৰা সহায় আপোনালোকে বেছিকৈ আশা কৰিব নোৱাৰিব এই মাহত, বা কৰিলেও কিছুমান ক্ষেত্ৰত নাপাব পাৰে। বিবাদ আৰু মতানৈক্য হ'ব পাৰে, গতিকে সাৱধান হ'ব লাগিব। গুৰুত্বপূৰ্ণ কামত কিছু বাধা আহিলেও সেই সমস্যাখিনি নিজে সমস্যাখিনি সমাধান কৰিব পাৰিব, পৰিকল্পনা অনুসৰি কাম কৰা হ'ব বুলি কৈছে। মানসিক চাপৰ বাবে কিছুমান কাম কিন্তু ভুল হ'ব পাৰে। ব্যৱসায় দৃষ্টিকোণৰ পৰা
বছৰৰ আৰম্ভণি সময়ছৰ পৰা বৰ্তমান চাকৰি বা ব্যৱসায়ত খুখকৰ পৰিস্থিতি সৃষ্টি হৈছে ইয়াৰ প্ৰভাৱ পৰিব বিষয় আৰু সহকৰ্মীৰ সৈতে সম্পৰ্ক ভাল হ'ব সহায় পাব এপ্ৰিলৰ পিছত অগ্ৰগতিৰ সম্ভাৱনা আছে যদি আপুনি নতুন চাকৰি বিচাৰিছে বা কিবা এটা কামৰ বাবে চেষ্টা কৰিছিল তাত সফলতা লাভ কৰাৰ সম্ভাৱনা আছে বিশেষকৈ এই সময়খিনিত আপোনালোকে বিদেশ যাত্ৰাৰ কিছু লোকে কৰিব পাৰে ব্যৱসায় কৰাসকলৰ বাবে ই এক উপকাৰী সময় এই বছৰটোত পুৰণি কঠোৰ পৰিশ্ৰমৰ দ্বাৰা লাভৱান হ'ব পাৰে পুৰণি বিনিয়োগৰ পৰা আপুনি সুবিধা লাভ কৰিব পাৰে নতুন মানুহৰ সৈতে লেনদেনত লাভৱান হ'ব পাৰে নতুন কাম কৰিবলৈ সময় ভাল হ'ব এই বছৰটোত প্ৰেম জীৱনৰ কথা ক'বলৈ যাওঁতে এই সময়খিনিত বিশেষকৈ আপোনালোকৰ জীৱনসংগী বা আপোনালোকৰ পাৰ্টনাৰশ্বিপৰ যি ধৰণৰ আপোনালোকৰ ভুল বুজাবুজি হৈছে সেইখিনি ঠিক হ'ব বুলি কৈছে জীৱনসংগী অনুভৱক বুজি পাব প্ৰেম জীৱনত ইজনে সিজনৰ বিশেষকৈ অনুভৱক সন্মান কৰিব বিয়াৰো সম্ভাৱনা থাকিব বুলি কৈছে বছৰ আৰম্ভণিতে হয়তো নতুন প্ৰেমৰ সম্পৰ্ক কিছু লোকৰ আৰম্ভ হ'ব পাৰে এই সম্পৰ্ক ক্ৰমান্বয়ে গভীৰ হৈ পৰিব পাৰে বিশেষকৈ প্ৰেমিকৰ সৈতে স্মৰণীয় ভ্ৰমণৰ সম্ভাৱনা আছে এই বছৰটোত এই ইচ্ছাও আপোনালোকৰ পূৰণ হ'ব পাৰে প্ৰেমৰ সম্পৰ্কৰ বাবে ফেব্ৰুৱাৰী আৰু বিশেষকৈ ছেপ্টেম্বৰ মাহ ইমান ভাল নহয় এই মাহবোৰত অলপ দুৰ্বল হ'ব পাৰে ছাত্ৰ ছাত্ৰীসকলে বিশেষকৈ দূৰৰ ঠাইলৈ যোৱাৰ সম্ভাৱনা আছে এই বছৰটোত চাকৰি এটাও পাব পাৰে বুলি কৈছে বা তেনেকুৱা ধৰণৰ এটা যুগ হৈছে পঢ়া শুনাৰ পিছত আত্মবিশ্বাস আগতকৈ কিছু বাঢ়িব নতুন নতুন কথা শিকিব এই বছৰটো যদি আপুনি এটা লক্ষ্য নিৰ্ধাৰণ কৰিছে তেন্তে সেইটোও আপোনালোকে লাভ কৰিব পাৰে স্বাস্থ্যৰ প্ৰতি কিন্তু সাৱধান হ'ব লাগিব এই বছৰটোত কিছু লোকৰ অপাৰেশ্যন বা স্বাস্থ্যজনিত কিছু আপোনালোকৰ ডাঙৰ এটা সমস্যা হ'ব পাৰে গতিকে স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিন্তু ধ্যান ৰাখক পুৰণি ৰোগৰ পৰা সকাহ পাব পাৰে কিছুলোকে আৰোগ্য নিশ্চয়কৈ হ'ব নিজৰ ওপৰত বিশ্বাস ৰাখিব আৰু নিজৰ কাম কাজখিনি সুন্দৰভাৱে কৰি যাবৰ বাবে চেষ্টা কৰক ভাল হ'ব যদি নতুনকৈ চাই আছে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে বছৰটো সুন্দৰভাৱে পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক ওম নমঃ শিৱায় অন্য এটা ৰাশি হৈছে বুধনসকল মীন ৰাশি মীন ৰাশি লোকসকলৰ বাবে এই সময়খিনিত বিশেষকৈ এটা ভাল প্ৰতিফলন দেখিব সূৰ্যৰ অৱস্থান আপোনালোকৰ বাবে অতি উপকাৰী হ'ব কিছু ক্ষেত্ৰত প্ৰভাৱশালী লোকৰ সৈতে সংযোগ স্থাপন হ'ব শিশুৰ সৈতে জড়িত আবদ্ধ কাম বিশেষকৈ এই বছৰৰ প্ৰথম সময়খিনিত বিশেষকৈ প্ৰথম দিনকেইটাতে সমস্যাখিনি সমাধান হোৱাৰ সম্ভাৱনা আছে আপোনালোকৰ বেছিভাগ সময় সৃষ্টিশীল আৰু সামাজিক কাম কাজত কটাব বুলি কৈছে সংবাদ মাধ্যম আৰু যোগাযোগৰ উৎসৱৰ জৰিয়তে আপুনি কিছু গুৰুত্বপূৰ্ণ তথ্য লাভ কৰিব পাৰে এই বছৰটোত ধ্যান ৰাখিব মাহৰ আৰম্ভণি সময়ছোৱাৰ পৰা বিশেষকৈ বছৰৰ প্ৰথম আৰম্ভণি সময়ছোৱাৰ পৰা আপোনালোকৰ গুৰুত্বপূৰ্ণ কামবোৰ সম্পূৰ্ণ কৰিবলৈ চেষ্টা কৰক মনটোক সুস্থিৰ কৰি ৰাখিবলৈ চেষ্টা কৰক আৰু কেতিয়াবা আপোনালোকৰ এই বছৰটোত ইগো আৰু অতিমাত্ৰা আত্মবিশ্বাসে কিন্তু আপোনালোকৰ বাবে সমস্যাৰ সৃষ্টি কৰিব পাৰে প্ৰকৃতিত বিশেষকৈ পৰিপ্ৰকতা অনাটো অত্যন্ত গুৰুত্বপূৰ্ণ বুলি কৈছে অপ্ৰয়োজনীয় বিতৰ্কৰ পৰা যিমান পাৰে এই বছৰটোত আঁতৰাই ৰাখক নিজকে চিন্তা কৰি বেছি সময় নষ্ট নকৰিব ব্যৱসায় ক্ষেত্ৰত সময় অনুকূল এই বছৰটোত এই সময়ত বিপণন আৰু প্ৰচাৰৰ প্ৰতি অধিক গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে আপুনি কৰাৰ বিশেষকৈ নষ্ট কামখিনি বিশেষকৈ যেতিয়া আপোনালোকে কিছুমান ক্ষেত্ৰত আৰম্ভ কৰিব পাৰে বা ষ্টাৰ্ট যদি কৰে তাৰ ওপৰত ফলাফল পাব পাৰে যিকোনো ব্যৱসায়িক বিনিয়োগৰ বাবে সময় অনুকূল মনত ৰাখিব যে এই বছৰটোত বিশেষকৈ আপোনালোকৰ বাক্যৰ বাবে কথা বতৰা সুৰৰ বাবে কিছুমান ক্ষেত্ৰত বিপদত পৰিব পাৰে গতিকে কথা কওঁতে সাৱধান হ'ব লাগিব চৰকাৰী চাকৰিৰ বাবে চেষ্টা কৰা মানুহে হয়তো কিছু ভাল খবৰ এই বছৰটোত লাভ কৰিব পাৰে স্বামী স্ত্ৰীৰ মাজত কিছু পাৰ্থক্য থাকিব অৰ্থাৎ ভুল বুজাবুজি কিবা এটা হ'ব পাৰে কিন্তু সেইবোৰ সমাধানৰ বাবে আপুনি প্ৰচেষ্টা চলাব লাগিব বুলি কৈছে পৰিয়ালৰ সৈতে যিকোনো বিনোদনমূলক ভ্ৰমণ সম্ভৱ প্ৰেমৰ সম্পৰ্কত ইজনে সিজনৰ অনুভৱক শিষ্টাচাৰ অনুভৱক বুজি পাব লাগিব আৰু শিষ্টাচাৰৰ যত্ন লোৱাটো নিশ্চিত কৰক বুলি কৈছে স্বাস্থ্যৰ ক্ষেত্ৰত কাহ চৰ্দিৰ দৰে সমস্যা স্থায়ী হৈ থাকিব পাৰে গতিকে ৰোগ প্ৰতিৰোধ ক্ষমতা শক্তিশালী কৰি ৰাখিবলৈ দৈনন্দিন সুষম ৰুটিন বজাই ৰাখক আৰু এচিডিটিৰ পৰা বা গেছৰ প্ৰব্লেমৰ পৰা সকাহ পাবলৈ গধুৰ খাদ্য খোৱাৰ পৰা বিৰত থাকিব লাগিব নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব সম্পূৰ্ণ ৰাশিফল ভিডিঅ'টো আপোনালোকৰ বাবে লৈ আহিম আপোনালোকে চাই থাকিব আমাৰ চেনেলটো যদি নতুনকৈ চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব ওম নমঃ শিৱায় ওম নমঃ শিৱায় অন্য এটা ৰাশি হৈছে সিংহ ৰাশি এই বছৰটোত আপোনালোকৰ পৰিয়াল আৰু সামাজিক দায়িত্ব ভালদৰে পালন কৰিব পাৰিব ল'ৰা ছোৱালীৰ লগত জড়িত কিছু গুৰুত্বপূৰ্ণ তথ্য লাভ কৰিব সংবাদ মাধ্যম আৰু অনলাইন সম্পৰ্কীয় কাম কাজত আপোনালোকৰ বিশেষ মনোযোগ ৰাখক বুলি কৈছে ক'ৰবাত আবদ্ধ হৈ থকা ধন ঘূৰাই পোৱাটো সম্ভৱ বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ অধ্যয়ন সম্পৰ্কীয় সমস্যাৰ পৰা সকাহ পাব পাৰে এই বছৰটোত যিকোনো পৰিকল্পনা কৰাৰ আগতে সেইবোৰ কাৰ্যকৰী কৰাৰো মনোযোগ দিব লাগিব কিন্তু আপোনালোকৰ পৰিকল্পনা ৰাজহুৱা হ'বলৈ নিদিব অত্যধিক আৱেগিকতা ক্ষতিকাৰক হ'ব পাৰে এই বছৰটোত যিকোনো সিদ্ধান্ত ব্যৱহাৰিকভাৱে ল'লে ভাল হ'ব বুলি কৈছে নহ'লে আপুনি প্ৰতাৰিত হ'ব পাৰে এই বছৰটো নিজৰ স্বভাৱত পৰিপক্কতা আনিব লাগিব আৰু কৈছে যে অতি আত্মবিশ্বাসী হ'লে আপুনি কিন্তু বিপদতো পৰিব পাৰে গতিকে কামখিনি কৰোঁতে খৰখেদাকৈ নহয় শান্তিপূৰ্ণভাৱে কৰিবৰ বাবে চেষ্টা কৰক
এই সময়খিনিত ব্যৱসায় ক্ষেত্ৰত অর্থনৈতিক দৃষ্টিকোণৰ পৰা অতি অনুকূল বিশেষকৈ এই সময়খিনিত ষ্টক মাৰ্কেটত বিশেষকৈ কাম কাজত যথেষ্ট লাভৱান হ'ব পাৰে কিছুলোকে কিন্তু অভিজ্ঞতা নাইকিয়া কামত আপোনালোকে তৎক্ষণাত আগনেবাঢ়িব যদি আপুনি ব্যৱসায় যিকোনো ধৰণৰ বিনিয়োগ কৰাৰ পৰিকল্পনা কৰিছে তেন্তে সময় অনুকূল প্ৰেমৰ সৈতে চলি থকা সমস্যাবোৰ সমাধান হ'ব পাৰে নিয়োজিত লোকসকলে ৰাজহুৱা লেনদেন কৰাৰ সময়ত সাৱধান হ'ব লাগে আপোনালোকৰ জীৱনসংগীৰ লগত কিছু পাৰ্থক্য থাকিব পাৰে ভুল বুজাবুজি হ'ব পাৰে প্ৰেমৰ সম্পৰ্কটো ইজনে সিজনৰ প্ৰতি বিশ্বাসৰ অনুমতি থকাটো এই বছৰটো অত্যন্ত গুৰুত্বপূৰ্ণ নহ'লে কিবা এটা সমস্যা হ'ব পাৰে যিকোনো পৰিস্থিতিত ধৈৰ্য আৰু শান্তি বজাই ৰাখক এই বছৰটোত ভাল হ'ব স্বাস্থ্যৰ ক্ষেত্ৰত এলাহ আৰু ভাগৰতে বিশেষকৈ শৰীৰত আধিপত্যৰ বিস্তাৰ কৰিবলৈ নিদিব কৰিব পাৰে সাৱধান হ'ব প্ৰচুৰ পৰিমাণে তৰল পদাৰ্থ খাব লাগে পানী খাব লাগে আৰু খাদ্য আৰু দৈনন্দিন কাম কাজৰ প্ৰতি অসাৱধানতাই আপোনালোকৰ স্বাস্থ্য কিন্তু ক্ষতি কৰিব পাৰে গতিকে স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিন্তু আপোনালোকে অলপ ধ্যান দিব লাগিব নিজকে সুস্বাস্থ্য কৰি ৰাখিবৰ বাবে যিমান পাৰে চেষ্টা কৰক বুলি কৈছে ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব যিকোনো সিদ্ধান্ত লওঁতে শান্তিপূৰ্ণভাৱে ল'বৰ বাবে চেষ্টা কৰক বুলি কৈছে পঢ়া শুনাৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলৰ আত্মবিশ্বাস বৃদ্ধি পাব ভাল এটা ৰিজাল্ট কৰিব পাৰে কিন্তু কিছুমান ক্ষেত্ৰত বিফল হ'লেও হতাশ হ'ব নালাগে নিজৰ কৰ্মৰ প্ৰতি কিন্তু আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগে নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব যদি নতুনকৈ চাই আছে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব কমেণ্ট বক্সত ওম নমে শিৱায় ওম নমে শিৱা লিখি দিব মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ এই বছৰটো অত্যন্ত শুভ দেখা পোৱা গৈছে কিছুমান ক্ষেত্ৰত অলপ সাৱধানো হ'ব লাগিব জানুৱাৰীৰ পৰা বিশেষকৈ এপ্ৰিললৈকে সময় অতি শুভ দেখা পোৱা গৈছে কিছুমান ক্ষেত্ৰত বিশেষকৈ গ্ৰহৰ অৱস্থানে আপোনালোকক গুৰুত্বপূৰ্ণ কাম সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত সহায় কৰিব পাৰে কিছুমান বিশেষ ব্যক্তিৰ সহায়ো আপোনালোকে পাব কামবোৰ সহজে সম্পূৰ্ণ হ'ব গুৰুত্বপূৰ্ণ মানুহক লগ পোৱাটোৰ বিশেষকৈ আপোনালোকৰ বাবে উপকাৰী বুলি প্ৰমাণিত হ'ব ভাল সম্পৰ্ক গঢ় লৈ উঠিব এইবোৰে কিন্তু বিশেষকৈ আগন্তুক দিনত সুবিধা প্ৰদান কৰিব পাৰে আৰ্থিক লাভৰ সম্ভাৱনা আছে এই বছৰটোত মে'ৰ পৰা আগষ্টলৈকে মিশ্ৰিত সময় থাকিব সমস্যাৰ সৃষ্টি হ'ব পাৰে কিন্তু কামো সম্পূৰ্ণ হ'ব ছেপ্টেম্বৰৰ পৰা বিশেষকৈ ডিচেম্বৰলৈকে সুখৰ সময় হ'ব অৰ্থনৈতিক পৰিস্থিতি শক্তিশালী হ'ব বিনিয়োগ ঋণ বা সম্পত্তিৰ সম্পৰ্কে লগত জড়িত কামৰ বাবে শুভ সময় ভ্ৰমণৰ সম্ভাৱনা আছে এই বছৰটোত যে নতুন পথলৈ লৈ যাব বুলি কৈছে বিশেষকৈ এই সময়খিনিত কৈছে যে মে'ৰ পৰা আগষ্টলৈ অলপ সমস্যা হ'ব পাৰে কামত কিছু বাধা আহিব পাৰে কিন্তু পৰিকল্পিত যিখিনি কাম আছে যি ধৰণৰ প্লেনিং কৰা কাম আছে সেই কামখিনি আগবঢ়াই নিব পাৰিব নতুন পৰিকল্পনা সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত অলপ পলম হ'ব পাৰে বিশেষকৈ এই সময়খিনিত কিছু আপোনালোকৰ বিভ্ৰান্তি আৰু সমস্যাৰ এটা আহিব পাৰে কিন্তু হতাশ হ'ব নালাগে বিবাদ আৰু উত্তেজনাৰ সময় আহিব পাৰে কামৰ প্ৰতি কিন্তু আগ্ৰহ কিছু কম হ'ব পাৰে পৰিকল্পনা সম্পূৰ্ণ কৰাৰ ক্ষেত্ৰত আপুনি সফল হ'ব পাৰে বুলি কৈছে বিশেষকৈ এই সময়খিনিত বছৰৰ প্ৰথম আৰম্ভণি সময়ৰ পৰা বিশেষকৈ এটা ভাল প্ৰতিফলন দেখিব ব্যৱসায় বা কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ যি প্ৰয়োজন যি ধৰণৰ আপোনালোকৰ সেইখিনি পূৰণ হ'ব আৰু মানুহে আপোনালোকক সহায় কৰিব যাত্ৰা হ'ব বহুত আপোনালোকৰ এই বছৰটোত নিয়োজিত লোকে পদোন্নতি পাব পাৰে যদি আপুনি নতুন চাকৰি বা ব্যৱসায় বিচাৰিছে কৰাৰ বাবে বা চাকৰি এটাৰ বাবে ট্ৰাই কৰিছিল চেষ্টা কৰি আছিল বা ব্যৱসায়টো কৰিব বিচাৰিছিল তেন্তে বছৰ আৰম্ভণিতে সফলতা লাভ কৰিব পাৰে মে'ৰ পৰা বিশেষকৈ ছেপ্টেম্বৰলৈ সময় স্বাভাৱিক হ'ব ব্যৱসায়ত কিছু বাধা আহিলেও কিন্তু আপুনি আগবাঢ়ি যাব পাৰিব কামবোৰ সম্পূৰ্ণ হৈ থাকিব বেছিভাগ যাত্ৰাই লাভজনক হ'ব এই বছৰটোত বিশেষকৈ বিষয় আৰু সহকৰ্মীসকলৰ সৈতে সুদৃঢ় হ'ব নতুন নতুন মানুহৰ লগত আপোনালোকৰ যোগ দিব সহায় কৰিব পুৰণি বন্ধু বান্ধৱীৰ পৰা আপোনালোকে সহায় পাব পাৰে অৰ্থনৈতিক দৃষ্টিকোণৰ পৰা সময় ভাল সম্পত্তিৰ সম্পৰ্কীয় কামবোৰ সম্পূৰ্ণ হ'ব বিশেষকৈ নৱেম্বৰ আৰু ডিচেম্বৰ মাহৰ এই সময়খিনিত কৈছে যে 2025 চনৰ এই সময়খিনিত ডাঙৰ ডাঙৰ সাফল্য লাভ কৰাৰ বা কিবা এটা বিশেষ কামত সাফল্য লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে প্ৰেম বা বৈবাহিক জীৱনৰ কথা ক'বলৈ যাওঁতে বছৰৰ প্ৰথম 4 মাহ বিশেষকৈ অতি শুভ দেখা পোৱা গৈছে যদি প্ৰেমৰ সম্পৰ্ক চলি আছে তেন্তে বিয়াৰ হোৱাৰ কিছু লোকৰ সম্ভাৱনা আছে সুখ বাঢ়িব সাধাৰণতে আপোনালোকৰ মাজত যি ধৰণৰ ভুল বুজাবুজি সেইখিনিও দূৰ হ'ব দূৰত্বৰ সম্পৰ্ক উত্থান পতন হ'ব পাৰে কোনো বিষয় বা বিবাদত লৈ অতিৰঞ্জিত নকৰিব মৰমেৰে বিষয়বোৰ সমাধান কৰিবৰ বাবে বিশেষকৈ প্ৰেম বা বৈবাহিক জীৱনত চেষ্টা কৰক কিবা এটা যদি তৰ্ক প্ৰেচাৰ লাগে মিছআণ্ডাৰষ্টেণ্ডিং হয় সেইখিনি শান্তিৰে মৰমেৰে আপোনালোকে সেইখিনি সমাধান কৰক বুলি কৈছে চেষ্টা কৰক সংগীৰ ওপৰত হেঁচা নিদিব বেছিকৈ বিশেষকৈ আগষ্ট আৰু ছেপ্টেম্বৰ মাহত সাৱধান হওক অন্যথা সম্পৰ্ক কিছু বেয়া হ'ব পাৰে কথা কোৱাৰ ধৰণ বিশেষকৈ মনোযোগ দিব লাগিব কথা কওঁতে সাৱধান হওক মধুৰতা আনিবৰ বাবে চেষ্টা কৰক ব্যংগাত্মক শব্দবোৰ আপোনালোকে বেছিকৈ ব্যৱহাৰ নকৰিব ছাত্ৰ ছাত্ৰীসকলে উচ্চ শিক্ষাৰ বাবে প্ৰস্তুতি চলোৱা বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ বাবে সময় ভাল হ'ব এই বছৰটোত জানুৱাৰীৰ পৰা জুনলৈ অনুষ্ঠিত হোৱা পৰীক্ষাত সফলতা লাভ কৰাৰ অধিক সম্ভাৱনা আছে বহিৰাজ্যত পঢ়িব বিচাৰিলে ভাল এটা সুবৰ্ণৰ সুযোগ উপলব্ধ হ'ব বুলি কৈছে অধ্যয়নৰ প্ৰতি একাগ্ৰতা বৃদ্ধি কৰিব লাগিব অধ্যয়নৰ পিছতো বিশেষকৈ আত্মবিশ্বাস বিশেষকৈ আগতকৈ কমি যাবলৈ নিদিব একাগ্ৰতা আপোনালোকে বজাই ৰাখিব লাগিব বছৰৰ প্ৰথম 4 মাহৰ এই সময়খিনি নিজৰ অভ্যাস সলনি কৰক বুলি কৈছে এই দিনকেইটাত বিশেষকৈ যোগাসন ব্যায়ামৰ প্ৰতি স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু ধ্যান ৰাখিব লাগিব খাদ্যৰ পৰিকল্পনা বা ৰুটিনত পৰিৱৰ্তন কৰিবৰ বাবে ভাল সময়
বিশেষকৈ মে আগষ্ট আৰু ডিচেম্বৰ মাহৰ এই সময়খিনিত সাৱধান হ'ব লাগে। এই মাহ কেইটাত বিশেষকৈ দীৰ্ঘদিনীয়া ৰোগী বা কিছু লোকৰ বৃদ্ধ লোকৰ কিছু আপোনালোকৰ সমস্যা হ'ব পাৰে, গতিকে অলপ সাৱধানতাৰ অৱলম্বন কৰিব লাগিব। আৰু আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব, আগবাঢ়ি যোৱাৰ বাবে কিবা এটা সুযোগ উপলব্ধ হ'ব পাৰে, কিছু আপোনালোকৰ ভাল খবৰে বিশেষকৈ এই বছৰটোৰ কৰ্মৰ ক্ষেত্ৰত আৰম্ভণি হ'ব পাৰে বুলি কৈছে। যিমান পাৰে নিজৰ কৰ্মৰ ক্ষেত্ৰত নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত বিশেষকৈ বেষ্ট দিবৰ কাৰণে সম্পূৰ্ণ আপোনালোকে 100% দিবৰ বাবে চেষ্টা কৰক বুলি কৈছে। ভাল প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব। নিজৰ মনোবল কমি যাবলৈ নিদিব, নিজৰ ওপৰত বিশ্বাস ৰাখি, কনফিডেন্স ৰাখি নিজৰ কাম কাজখিনি সুন্দৰভাৱে কৰি যালে নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে। এই সময়খিনিত আনৰ কামত বেছিকৈ আপোনালোকে প্ৰভাৱিত হৈ যিকোনো সিদ্ধান্ত ল'ব নালাগে। আপোনালোকে আমাৰ চেনেলটো নতুনকৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব, কমেণ্ট বক্সত ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱা লিখি দিব। আপোনালোকৰ সকলোৰে দিনটো শুভ হওক, আপোনালোকৰ এই 2025 চনটো সুন্দৰভাৱে পাৰ হওক, মনৰ ইচ্ছাবোৰ পূৰণ হওক তাৰে কামনা কৰিছোঁ। মহাদেৱৰ কৃপাত, মা লক্ষ্মীৰ কৃপাত আপোনালোকৰ আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক। অন্য এটা ভাগ্যশালী ৰাশি হৈছে মেঘ ৰাশি। এই বছৰটো অতি ব্যস্ততাপূৰ্ণ হ'ব বুলি কৈছে আপোনালোকৰ বাবে, আৰু কৈছে যে নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত আপুনি এটা ভাল প্ৰতিফলন দেখুৱাবলৈ সক্ষম হ'ব, নিজৰ মাজত শক্তিৰে ভৰি থকা এটা অনুভৱ কৰিব। বহুদিনৰ পৰা বা যোৱাটো বছৰটোৰ বা 2024 চনত যদি কিছুমান কাম আপোনালোকে পেণ্ডিং ৰৈছিল, কামখিনি কৰিব পৰা নাছিল কিছুমান সমস্যাৰ বাবে, যিকোনো সমস্যাৰ বাবে, আপোনালোকৰ পাৰিবাৰিক সমস্যাৰ বাবে হওক, ব্যক্তিগত কিছুমান পাৰ্চনেল সমস্যাৰ বাবে কিছুমান কাম কাজত আগবাঢ়িব পৰা নাছিল, ভাল ধৰণে কৰিব পৰা নাছিল, সেই কামখিনি এটা গতি লাভ কৰিব পাৰে। দীৰ্ঘদিন ধৰি বাকী থকা পে'মেণ্টো আপোনালোকে লাভ কৰাৰ সম্ভাৱনা আছে, আৰু এই বছৰটোত আপোনালোকৰ কঠোৰ পৰিশ্ৰমৰ জৰিয়তে যিকোনো কঠিন কাম সমাধানৰ বাবে এটা ক্ষমতা থাকিব। যদি আপোনালোকৰ সন্তানে ঘৰৰ পৰা বিশেষকৈ দূৰত যদি অধ্যয়ন কৰিব বিচাৰিছে, সেই পৰিকল্পনাখিনি যদি কৰিছে, সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিব, তাৰ লগত জড়িত কিছুমান কামো বিশেষকৈ হ'ব বুলি কৈছে। বজাৰ কৰাৰ আদিৰ দৰে বিশেষকৈ কাম কাজত আপোনালোকে এই বছৰটোত যথেষ্ট পৰিমাণে বৃদ্ধি পাব, ধ্যান ৰাখিব লাগিব। এই বছৰটোত অতিমাত্ৰা খং বিশেষকৈ নিয়ন্ত্ৰণ কৰিব লাগিব। সৰু সৰু কথাত খং উঠিলে কিন্তু সম্পৰ্কবোৰ নষ্ট হোৱাই নহয়, আপোনালোকৰ স্বাস্থ্যৰ ওপৰতো বিৰূপ প্ৰভাৱ পৰিব পাৰে। ব্যক্তিগত কামৰ লগতে সামাজিক কাম কাজতো অংশগ্ৰহণ কৰাটো এই বছৰটো গুৰুত্বপূৰ্ণ, আৰু সেইখিনি ক্ষেত্ৰত জড়িত হ'লে আপুনি আগবাঢ়ি যাব পাৰিব, দুটা কথা জানিব পাৰিব, এটা ভাল প্ৰতিফলন দেখিব। কিছুমান অপ্ৰয়োজনীয় খৰচে কিন্তু আপোনালোকক এই বছৰটোত আমনি কৰিব পাৰে। পৰিয়ালৰ জ্যেষ্ঠ সদস্যৰ নিৰ্দেশনাক আওকাণ নকৰিব, আৰু বিশেষকৈ পিতৃ মাতৃৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিন্তু অলপ সতৰ্ক হ'ব লাগিব এই বছৰটোত। ব্যৱসায়িক কাম কাজ সংগঠিত হৈ থাকিব, কৰ্মচাৰী আৰু সহকৰ্মীসকলৰ পৰা উপযুক্ত সহায় সহযোগিতা নিশ্চয়কৈ লাভ কৰিব। মাথো সৰ্বোত্তম কৌশল বনাই কাম কৰিব লাগিব। সম্পত্তি সম্পৰ্কীয় কামত বহুত লাভৰ সম্ভাৱনা আছে এই বছৰটোত। চাকৰিত আকাংক্ষিত দায়িত্ব পাব পাৰে, ইয়াৰ দ্বাৰা মানসিক চাপৰ পৰা সকাহ পাব পাৰে। চাকৰি বিচৰাৰ লোকসকলে বা কৰ্মৰ সন্ধানত থকা যিসকল লোক আছে তেওঁলোকে কিবা এটা ভাল খবৰ পাব পাৰে এই বছৰটোত। ঘৰৰ জ্যেষ্ঠ সদস্যসকলৰ সহযোগিতা আৰু দিহা পৰামৰ্শ উপযুক্তৰ ব্যৱস্থা বজাই ৰাখিব পাৰিব। বিবাহ বহিপুত্ৰ প্ৰেমে কিন্তু পাৰিবাৰিক জীৱনত কিন্তু এই বছৰটোত অলপ কিন্তু সমস্যা পেলাব পাৰে, নেতিবাচক প্ৰভাৱ বিস্তাৰ কৰিব পাৰে, গতিকে ধ্যান ৰাখিব লাগিব। নিজৰ কামত ব্যস্ত থাকিব লাগিব, নিজৰ কাম কাজখিনি কেনেকৈ সুন্দৰভাৱে কৰিব পাৰি, কেনেকৈ আগুৱাই নিব পাৰি সেইখিনি ক্ষেত্ৰত কাম কৰিব লাগিব, নিশ্চয়কৈ ভাল হ'ব বুলি কৈছে। সময় সময়ে কিন্তু স্বাস্থ্যৰ ক্ষেত্ৰত ৰক্তচাপ পৰীক্ষা কৰক, ডায়েবেটিছৰ যিসকলৰ সমস্যা আছে সেইসকলকে পৰীক্ষা কৰি থাকক। যোগাসন আৰু ধ্যান আপোনালোকৰ বাবে বৰ্তমান সময় সঠিক চিকিৎসা হ'ব বুলি কৈছে, কিছু ক্ষেত্ৰত বহুত বেছি আপোনালোকৰ বাবে হেল্পফুল হ'ব বুলি কৈছে। গতিকে স্বাস্থ্য পাতিৰ ক্ষেত্ৰত কিন্তু আপোনালোকে সজাগ হৈ থাকিব লাগিব, এক্টিভ হৈ থাকিব লাগিব বুলি কৈছে। এই সময়খিনিত কৈছে যে নেতিবাচক প্ৰভাৱ আপোনালোকৰ বাবে কিছুমান ক্ষেত্ৰত আপোনালোকৰ সন্মানৰ ওপৰত পৰিব পাৰে, গতিকে নেতিবাচক পৰিস্থিতিৰ পৰা, লোক সংঘৰ পৰা যিমান পাৰে আঁতৰি থাকিবৰ বাবে যিমান পাৰে চেষ্টা কৰক বুলি কৈছে। এই সময়খিনিত আনৰ কামত বেছিকৈ গুৰুত্ব নিদিব, পৰিয়ালৰ আৰামৰ লগত জড়িত সামগ্ৰী ক্ৰয় কৰা হ'ব এই বছৰটোত। নতুন কিবা এটা আপোনালোকে ব্যৱসায় হওক বা কাম এটা কৰাৰ বাবে এটা পৰিকল্পনা কৰিব পাৰে, ব্যৱসায় ক্ষেত্ৰত এটা বা এটা ভাল প্ৰতিফলন দেখিব। পাৰিবাৰিক জীৱনৰ মাজত উন্নত সমন্বয় বজাই ৰাখিলে আপুনি নিজৰ কাম কাজখিনিতো ভালদৰে মনোনিৱেশ কৰিব পাৰিব বুলি কৈছে। এই সময়খিনিত পৰিয়ালত চলি থকা সমস্যাবোৰ আপোনালোকৰ প্ৰচেষ্টাৰ দ্বাৰা সমাধান হ'ব পাৰে। কিছুমান কামৰ প্ৰতি আপোনালোকৰ দৃষ্টিভংগী আনতকৈ বেলেগ হ'ব পাৰে, আৰু সেয়া বহুত বেছি ভাল হ'ব বুলি কৈছে। খৰচটো কিন্তু অলপ নিয়ন্ত্ৰণ কৰিব লাগিব। যদি চৰকাৰী কোনো কাৰ্য চলি থাকে এই বছৰটো, তেন্তে বিষয়াৰ লগত ইয়াৰ সমাধানৰ বাবে চেষ্টা কৰক বুলি কৈছে। যদি টকা ধাৰলৈ দিয়া হয় বা সেইখিনি ক্ষেত্ৰত আবদ্ধ হৈ পৰিব পাৰে, গতিকে অলপ সজাগ হৈ থাকিব। মানুহক বিশেষকৈ আপুনি বিশেষ মানুহক লগ পাব, আৰু জীৱনত ইতিবাচক পৰিৱৰ্তনবোৰ আহিব, ভাল প্ৰতিফলন দেখিব। আৰু কৈছে যে জীৱনৰ লগত জড়িত প্ৰতিটো কাম কৰাৰ ক্ষেত্ৰত উন্নত দৃষ্টিভংগী লাভ কৰিব।
ঘৰৰ ৰক্ষণাবেক্ষণৰ লগত জড়িত সামগ্ৰী ক্ৰয় কৰা হ'ব পাৰে এই বছৰটোত এটা ভাল প্ৰতিফলন দেখিবলৈ গৈছে আয়ৰ স্বাভাৱিক হ'ব কিন্তু নতুন কামৰ আৰম্ভণিতে কিছু প্ৰত্যাহ্বান আহিব পাৰে আমদানি ৰপ্তানিৰ সম্পৰ্কীয় কামত লাভজনক পৰিস্থিতিৰ সৃষ্টি হৈছে কৰ্মৰ ক্ষেত্ৰত এই বছৰটোত সহকৰ্মীসকলৰ সৈতে সম্পৰ্ক ভাল হ'ব কিবা এটা মিছআণ্ডাৰষ্টেণ্ডিং হ'ব পাৰে সেইখিনি আপোনালোকৰ বিচাৰ বিবেচনাৰে সমাধান কৰিব পাৰিব পৰিয়ালৰ সদস্যৰ সৈতে সুখৰ সময় পাৰ হ'ব প্ৰেমৰ সম্পৰ্কত অধিক মধুৰতা কৰি ৰাখিবৰ বাবে চেষ্টা কৰক বুলি কৈছে যদি নতুনকৈ চাইছে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভাল লাগিলে লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ আত্মীয়বৰ্গৰ পৰিয়ালবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব কমেণ্ট বক্সত ওম নমঃ শিৱায় ওম নমঃ শিৱায় ওম নমঃ শিৱায় লিখি দিব আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিছোঁ আপোনালোকৰ এই 2025 চনটো সুন্দৰভাৱে পাৰ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক তাৰে কামনা কৰিছোঁ ওম নমঃ শিৱায়